অসমৰ বিৰোধী মহাজোঁটত জট লগাইছে নেকি অখিল গগৈয়ে? অখিল গগৈৰ স্থিতিক লৈ কংগ্ৰেছৰ যদি টেনচন বাঢ়িছে, বিপৰীতে ৰস লৈছে বিজেপি AIUDFএ। কংগ্ৰেছৰ নেতৃত্বত গঠন হোৱা অসমৰ বিৰোধী ঐক্য মঞ্চত কোনো ধৰণৰ আলোচনা নোহোৱাকৈ ৰাইজৰ দলৰ সভাপতি তথা বিধায়ক অখিল গগৈৰ ঘোষণা। এই যোৰহাট লোকসভা সমষ্টিটোত আমি ৰাইজৰ দলে প্ৰাৰ্থিত্ব বিচাৰিছোঁ, ইতিমধ্যে য'ত য'ত ক'ব লাগে এই সম্পৰ্কে আলোচনা কৰিছোঁ। অখিল গগৈৰ এই স্থিতিৰ পাছতেই বিৰোধী ঐক্যত সংঘাত আৰম্ভ হৈছে আৰু বিৰোধী ঐক্যৰ এই সংঘাত দেখি উৎফুল্লিত বিজেপি। দুই বিধায়ক মানৱ ডেকা আৰু সুশান্ত বৰগোহাঁয়ে বিৰোধী ঐক্য মঞ্চক কটাক্ষ কৰি ক'লে, কংগ্ৰেছৰ বাহিৰে বিৰোধী ঐক্যত থকাকেইটা দল নহয়, ক্লাবহে। লোকসভা নিৰ্বাচনত অসমত বিজেপিৰে বিজয় নিশ্চিত। এই যে দহটা ক্লাব আৰু এটা পলিটিকেল পাৰ্টি, ভূপেন বৰা ডাঙৰীয়াই এটা নতুনত্ব দেখাব বিচাৰিছে, এটা আত্মসন্তুষ্টি লাভ কৰিব বিচাৰিছে এই দহটা ক্লাবক লৈ পিনে। তেওঁ আত্মসন্তুষ্টি লাভ কৰিছে, আমি শুভেচ্ছা জনাইছোঁ। আৰু এই ক্লাবকেইটাৰ হাতত কোনো ভোটাৰো নাই। অখিল গগৈ DNত আন্দোলন আছে, অখিল গগৈ DNত প্ৰতিবাদ আছে, অখিল গগৈ এৰগেঞ্চ আছে আৰু হুলস্থুল আছে। গণতান্ত্ৰিক দেশ এখনত ক'ৰবাত যোৱাৰ বাধা আছে নেকি? আলহী খাবলৈ যাব পাৰে, বাগানে বাগানে যাওক, নদীয়ে নদীয়ে যাওক, পাহাৰে পাহাৰে যাওক, ভাল লাগিব, কিন্তু জিকিমটো আমিয়ে ন। এইবিলাক আচলতে তেখেতসকলৰ অভ্যন্তৰীণ বিষয়, কিন্তু আজিৰ দিনত মই 100% আত্মবিশ্বাসী ভাৰতীয় জনতা পাৰ্টীয়ে যোৰহাটৰ সাংসদীয় ছিটটো 100% জয়ী হ'ব পৰা যাব। যে বাগানলৈ গৈছে, তাত বাগানত কি ৰিয়েকশ্যন পাইছে মই জনাততো কিছু কিছু বাগানত বহুত সৰু সৰু ল'ৰাকেইজনমান বহাই ৰাখিবলগীয়া হৈছে, বাগানৰ মানুহ ওলাই অহা নাই। বিৰোধী ঐক্যত সংঘাত দেখি বিজেপিৰ সমানেই ৰং পাইছে বিৰোধী ঐক্যত চামিল হ'বলৈ চেষ্টা কৰি বিফল হোৱা AIUDFএ। বিধায়ক ৰফিকুল ইছলামৰ দাবী, লোকসভা নিৰ্বাচনৰ পূৰ্বেই অসমত ভংগ হ'ব বিৰোধী ঐক্য মঞ্চ। গঠবন্ধনৰ পলিটিক্সত এৰাধৰা কৰিব লাগিব, মন বহল কৰিব লাগিব, চেক্ৰিফাইচ কৰিব লাগিব। কংগ্ৰেছ যিহেতু এই গঠবন্ধনৰ ডাঙৰ দল, গতিকে সৰু দলবিলাকত আল্টিমেটলি CPIMক, তৰুণ অখিল গগৈ, লুৰিণ জ্যোতি, আপোনাৰ অজিত ভূঞা, এইকেইটা দলকতো ছিট দিবই লাগিব, আসন দিবই লাগিব। আল্টিমেটলি গৈ এইটো মানে গঠবন্ধন বুমেৰাং হ'ব। ইফালে আসনৰ ভাগ বটোৱাৰাক লৈ বিৰোধী ঐক্য মঞ্চত সংঘাত হোৱা বুলি বিজেপি AIUDFএ দাবী কৰিলেও সেই দাবীক নস্যাত কৰিছে প্ৰদেশ কংগ্ৰেছে। আপোনালোকেতো মোক ওচৰতে পাই কথাটো সুধিলে যে আপোনালোকৰ 11টা দল কেনেকৈ ছিট ভগাব। মুখ্যমন্ত্ৰী ডাঙৰীয়াকতো সোধাৰ সাহস নাই, মুখ্যমন্ত্ৰীক সুধিব কোনে? AGPৰ 5টা, UPPL 2টা যদি দিয়ে তেতিয়া 7টা হ'ল, 14টাৰ যদি 7টা তেওঁলোকে পিঠা বগোৱাৰ নিচিনা বিজেপিয়ে দিবই লাগে, তেতিয়া বাকী 7টাহে থাকিল তেওঁলোকৰ। বিজেপিৰ নিচিনা আমিতো যে ওৱান মেন আৰ্মিৰ হেৰি কমাণ্ডত চলা দল নহয়, আমি হৈছোঁ গণতন্ত্ৰত বিশ্বাসী গণতান্ত্ৰিক দল। গতিকে আমাৰ মাজত আলাপ আলোচনা চলিব, প্ৰত্যেকে নিজৰ নিজৰ মতামত দিব। এতিয়াও কোনো ছিট বা ভাগ বাটোৱাৰাৰ কোনো কথা অহা নাই, তেনেকুৱা ধৰণৰ বৈঠক হোৱাই নাই। গতিকে প্ৰত্যেকটো ৰাজনৈতিক দলে নিজাববীয়াকৈ এইবোৰ কথা ক'ব পাৰে, এইটো গণতান্ত্ৰিক ব্যৱস্থা। শাসক পক্ষই কংগ্ৰেছক এইদৰে তুচ্ছতাচ্ছিল্য কৰিলেও বহি থকা নাই বিৰোধী দলটো। বাগিচাই বাগিচাই ৰাইজৰ মন জয় কৰাৰ বাবে চেষ্টা অব্যাহত ৰাখিছে দলটোৱে। সোমবাৰেও মাৰ্ঘেৰিটাৰ দিহিং বাগিচাকে ধৰি কেইবাখনো বাগিচাত APCCৰ সভাপতি ভূপেন বৰাৰ নেতৃত্বত দ্বিতীয় দিনৰ বাবেও চলিল কংগ্ৰেছৰ বাগান যাত্ৰা। ব্যুৰো ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।